সকলোকে স্বাগতম জনাইছো। এতিয়া বাজিছে ৰাতিপুৱা 6:30 7টা বাজিলে আৰু আজি 1 জানুৱাৰী সকলোকে নৱবৰ্ষৰ আন্তৰিক শুভেচ্ছা আৰু মৰম দিছো। আৰু আমি ওলাইছো বগীবিলৰ দলং চাবলৈ ওলাইছো আৰু কিছুমান ঠাই ফুৰিম আৰু আপোনালোকক কিছুমান ঠাই দেখুৱাম। তো আপোনালোকে ভিডিঅ'টো চাই থাকক। আৰু কিন্তু আমি এঠাইত যাব লাগিব। এতিয়া আমি যাব লাগিব পেট্ৰল পাম্পত, কাৰণ আমাৰ তাৰ এজন লগৰ ৰখি আছে, তিনচুকীয়াৰ পৰা আহি আছে। সি পেট্ৰল পাম্পত ৰখিম বুলি কৈছে। সো তাক আমি লগ ধৰি লওঁ ফাৰ্ষ্টত, তাৰপিছত আমি যাম আৰু লগৰটো হৈছে এইটো, আৰু ই আহিছে পৰা। আৰু আমাৰ প্ৰাচুৰ্যদাৰ বোলে বাইকত তেল কম আছে আৰু ই বহুত সময় লাইন পাতিলে, কাৰণ ডিপুত তেল নাছিলে। বহুত সময় লাইন পতাৰ পিছত এতিয়া তেল আহিলে, তেল পালে আৰু এতিয়া পূৰা গ্লাভছ লগাই লৈছে, হেলমেট গ্লাভছ। আৰু আমাৰ লগৰজন যিহেতু ৰেডি হৈ গ'ল, তেন্তে দেৰি নকৰোঁ, ব'লক আপোনালোকক অলপমান বগীবিল দেখুৱাই আনো। আৰু আহি পালোহি আমি ডিকম। আৰু যিহেতু আজি 1 তাৰিখ 1 জানুৱাৰী, তো আজি গাহৰি, কুকুৰা, ব্ৰইলাৰ, হাঁহ সকলো কাটিছে ডিকমত। বহুত ভিৰ আজি বজাৰ। আৰু আহি পালোহি আমি বকুল। আৰু বকুলত যোনখন অভাৰব্ৰিজ অৰ্থাৎ ফ্লাইঅভাৰ এখন বনাই আছে, উৰণীয়া সেতু বুলি কওঁ আমি অসমীয়াত, সেইখন বনাই আছে। আমি সেইটো কাৰণে আমি এইফালেদি সোমাই দিম, যাতে আমাৰ অলপমান ওচৰ হয়, প্ৰায় 3 কিলোমিটাৰমান ওচৰ হৈ যাব। ডিব্ৰুগড় মেইন টাউনৰ ফালে নাযাওঁ, আমি বাইপাছ হৈ ওলাই দিম, আমি বৰবৰুৱাত ওলামগৈ। আৰু আপোনালোকেও যদি ধৰি লওক মৰাণ, শিৱসাগৰ তেনেকুৱা ক'ৰবাত যাব বিচাৰে কোনোবা ঠাইত, তেতিয়াহ'লে আপোনালোকেও আহক। যদি আপুনি তিনচুকীয়া ফালৰ পৰা আহি আছে, তেন্তে বকুল বাইপাছত সোমাই দিয়ক। এই বাইপাছ এতিয়ালৈকে এইটো মুকলি কৰা নাই, কিন্তু আপুনি যদি সেই অভাৰব্ৰিজখনৰ যদি তলৰ ফালে, অৰ্থাৎ উৰণীয়া সেতুখনৰ যদি আপুনি তলৰ ফালে সোমাই যায়, তেন্তে এটা সৰু অলপ বেয়া হয় ৰাস্তাটো, বেছি বেয়া নহয়, অলপ বেয়া হয়। এইফালেদি সোমাই আপোনালোকে বাইপাছত ওলাব পাৰিব। আৰু আপোনালোকে ডিব্ৰুগড় মেইন টাউনত সোমাবলৈ দৰকাৰেই নাই, আপোনালোকে ডাইৰেক্ট ওলাব পাৰিব বৰবৰুৱাত। আৰু আমিও সেইফালেদিয়ে গৈ আছোঁ, বাইপাছ হৈ বৰবৰুৱা। আৰু বকুলৰ ফালে সোমাই দিলোঁ, সোমাই আমি পাই গ'লোহি বাইপাছ। আৰু বাইপাছত উঠিম, ইয়াৰ পৰা বেছি টাইম নালাগে, খুব বেছি 10 মিনিটমান লাগিব বৰবৰুৱালৈ। ৰাস্তাও ভাল, যিহেতু বাইপাছৰ ৰাস্তা গোটেইটো সম্পূৰ্ণই ভাল, সেইটো কাৰণে বেছি সময় নালাগে। আৰু বাইপাছেৰে গৈ আছোঁ আৰু গৈ থাকোঁতে পাই যাম এটা ধুনীয়া ঠাই। সেই ঠাইটোত আমি সোমাই যাম। সেইটো হৈছে জগন্নাথ মন্দিৰ, আৰু এইটো হৈছে জগন্নাথ মন্দিৰ, ডিব্ৰুগড়ত অৱস্থিত। আমি ইয়াত এপাক সোমাই যাম, অলপ সেৱা চেৱা কৰি যাম। আৰু সেৱা কৰা হৈ গ'ল, আমি ওলাই আহিলোঁ। এতিয়া বাহিৰত অলপ ফটো চটো মাৰিম, তাৰপিছত আকৌ যাম আৰু। মন্দিৰত সোমাই আহিলোঁ, মনটো ফ্ৰেছ লাগি গ'ল ন? একো নাই, আমি এতিয়া পালোহি জামিয়া তিনিআলি। আৰু এইফালেদি যদি আমি টাৰ্ণিং লৈ লওঁ, NH 37ৰ ফালৰ পৰা যদি আমি সোমাই যাওঁ, আমি এইটো ছাইডৰ পৰা আহিছোঁ, কাৰণ আমাৰ এতিয়া হ'ব ৰাইট ছাইড। আমি এইফালৰ পৰা সোমাই যাম। ইয়াৰ পৰা প্ৰায় 5-6 কিলোমিটাৰমান হ'ব বগীবিললৈ। চ' ব'লক আৰু।
ইমান দূৰ আহি আমি পালোহি এতিয়া বগীবিল দলং আৰু এইখনেই হৈছে বগীবিল দলং যোনখন দলং 25 ডিচেম্বৰত অপেনিং কৰা হৈছিলে মই 26 ডিচেম্বৰত আহিছিলোঁ আৰু ইউটিউবত লাইভ দিছিলোঁ সেইদিনাখন যিহেতু মই ভিডিঅ' বনাব নোৱাৰিলোঁ সেইটো কাৰণে মই আকৌ লগৰকেইজনৰ লগত ফুৰিবলৈ আহিলোঁ 1 জানুৱাৰী বুলি আৰু আজি মই কিছুমান যদি ভিডিঅ' ক্লিপ যদি ভালদৰে তুলিব পাৰোঁ কি তেতিয়া নিশ্চয় আপলোড কৰিম বুলি ভাবিছোঁ ভিডিঅ'টো আমি ইয়াত ৰখি আছিলোঁ কাৰণে এইখন দেখিছে পুলিচৰ গাড়ী সেইখিনি পুলিচ আহিলে আমাক ক'লে যে আপোনালোকে ইয়াত নৰখিব বাইক চাইক নৰখাব গাড়ী চাড়ী নৰখাব ইয়াত ৰখোৱাটো নিষেধ যিহেতু সেইটো কাৰণে আমাক ৰখাব নিদিলে এইকেইজন দেখিছেনে আমাক ৰখাব নিদিলে ইয়াত যিমানখিনি মানুহ ইয়াত ৰৈ আছে এতিয়া আমাক দলঙৰ তললৈ পঠিয়াই দিব বা য'ত হ'লেও পঠাই দিব ব'লা কোনো কথা নাই বাইকত গৈ কিছুমান ধুনীয়া ভিডিঅ' আপোনালোকক দেখাম আৰু দলঙৰ তলত যদি যাব পাৰোঁ তাৰ পৰা কিছুমান ধুনীয়া শ্বট ল'ম বুলি ভাবিছোঁ ইয়াত বহুত সময় কটালোঁ আৰু এতিয়া আমি কোনফালে যাম আমি ধেমাজি ফালে যাম ন এতিয়া আমি ধেমাজি ফালে যাম আগতেতো ধেমাজি যাবলৈ তেজপুৰ হৈ ঘূৰিবলগীয়া হৈছিলে এতিয়া দলংখন হ'ল বুলি আৰু পটককৈ আহোঁগৈ অলপ ফুৰি আহোঁগৈ ন বেছি সময় নালাগে চাগে 1.5 ঘণ্টামান লাগিব চেষ্টাটো কৰিছে মেপ চাই গৈ থাকিম গুগল মেপ আছে এইটো আছে আমাৰ ৰাইডাৰ দেখিছেনে আৰু এতিয়া আমি যাম মই চলাওঁনে আৰু বন্ধুসকল আমি বগীবিলত কটালোঁ বহু সময় প্ৰায় 4-5 ঘণ্টামান সময় আমি বগীবিলত কটালোঁ আৰু আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ কিছুমান মনোমোহা দৃশ্য আৰু যদি আপুনি এই ভিডিঅ'টো চাই ভাল পালে তেন্তে এটা লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো যদি আপুনি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আজিলৈ বিদায় পুনৰ লগ পোৱাৰ আশাৰে